ইয়াত গাঁৱত বহুতখিনি মানুহে পাবলগীয়া। কোন গাঁও? গাঁওখনৰ নাম হ'ল খামন, দুই নং খামন পিঠিয়া। ইয়াত বহুতো পাবলগীয়া মানুহ আছে, কাৰোবাৰ ভৰি এটা ভগা আছে, কোনোবা এই হাজিৰা কৰি খোৱা মানুহ আছে, কোনোবা বাৰী মানুহ আছে, সেইখিনি মানুহে নাপায়। যোনখিনি পৰিয়ালৰ মানুহৰ লিডাৰ আছে পৰিয়ালতে দি বিলাই শেষ কৰি থৈ দিয়ে, আৰু লিডাৰকেইটাই পইচা এহেজাৰ এহেজাৰ লৈ পিনে অৰুণোদয় আঁচনিখন দিয়া হৈছে। মোৰ ঘৰতে এজনী মোৰ বা শাহু এজনী আছে, সি সদায় আমি খোৱাব নোৱাৰোঁ, তেওঁ কোনোবা নহয় বেলেগ হৈও খাব লাগিব। আমি আমাৰ মানুহে হাজিৰা কৰি খোৱা মানুহ আছে, ছোৱালীজনী মানুহজনী বহুত মানুহটোৱে মানে অত্যাচাৰ কৰা দুখত মানুহজনী ঘৰত আছে, সেই মানুহজনীক আমি এতিয়া ফটককৈ খুৱাওঁ বুলি ক'লে খুৱাওঁ। তেওঁক এখন অৰুণোদয় আঁচনি দিয়া পাছবুকে হেৰি আধাৰ কাৰ্ডে লোৱাৰ পাছতো আকৌ গুৰিত গৈ লৈ পিনে লিডাৰ কাটি থওঁ কাটি থৈছে যে এইজনী মানুহে নাপায়, এয়া মাকে পায়, কিন্তু আমাৰ মায়ে চকুৱে নেদেখা দেখি পায়। আৰু এই লিডাৰকেইজনৰ নাম হ'ল, এজনৰ নাম এই চেনী বৰা, আৰু মানস জ্যোতি বৰা, প্ৰদীপ দাস, এইকেইজন লিডাৰ মানে বহুত মানুহক অন্যায় কৰিছে। যোনখিনি পাবলগীয়া মানুহ হয় সেইখিনি নাপায়। লিডাৰ হয় চেনী বৰা, প্ৰদীপ দাস, মানসজ্যোতি বৰা, ফণীচুতীয়া হাজৰিকা, এইকেইজন মানুহে মানে গাঁৱৰ মানুহখিনি যোন শ্ৰেণী মানুহক পাব লাগে সেইখিনি মানুহক নিদিয়ে। যোনকেইজনে মানে তেওঁ পৰিয়ালত অংগ বংগ য'ত মানুহজনীৰ পৰিয়াল হওক, তেওঁ নিজৰ পৰিয়াল হওক, তেওঁ সেইকেইজন মানুহেহে পায়, বাকী মানুহখিনিয়ে নাপায়। ইয়াত আজি মোৰ মানুহজন্ম 12 বছৰ চলি আছে, আজিও মই বৃদ্ধ পেঞ্চন কৰিছোঁ, বিধৱা কৰিছোঁ, অৰুণোদয় আঁচনি কৰিছোঁ, আজি মই পাৰা নাই। আৰু ভাল ভাল ধনী মানুহে অৰুণোদয় আঁচনি পায়, মই বিধৱা হৈ কিয় পাব নালাগে? মই হিমন্ত বিশ্ব শৰ্মালৈ অনুৰোধ কৰিছোঁ, মই এই আঁচনি পাবলগীয়া যোগ্য হয়নে নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চব মোক পাবলগীয়া হয়নে নহয় অৰুণোদয় আঁচনি? মই ভাল ভাল ধনী মানুহে পায়, মই কিয় নাপাওঁ? মই কিন্তু পাবৰ কাৰণে হিমন্ত বিশ্ব ছাৰলে অনুৰোধ কৰা হ'ল। ঘৰাই থকা গা ভাল নাই, মানুহটো হাজিৰা কৰে, সেই হাজিৰা কৰা ধনে থাকি মোৰ মেডিকেল দুদিন তিনিদিনৰ মোৰ মেডিকেল যাবলগীয়া হয়। আৰু মই ছাৰ অনুদয় আঁচনি নাপাওঁ, চাউলৰ কাৰণ নাপাওঁ, মই একো চৰকাৰ ফালৰ পৰা বস্তু নাপাওঁ নাপাওঁ। মই ক'লোঁ চেনী বৰাকো ক'লোঁ অনুদয় আঁচনিখন দিবলৈ, প্ৰদীপ দাসকো ক'লোঁ, মানস বৰাকো ক'লোঁ, কোনো এটা হেৰি নকৰিলে ৰাতি চুৰ কৰি কৰি আহি লৈ পিনি পৰিয়ালৰ মানুহক দিছে, পইচা এহেজাৰ এহেজাৰ লৈছে, ধনী মানুহ চাই চাই লৈ পিনি দিছে, পাবলগীয়াখিনিয়ে নাপায়, নাপাবলগীয়াখিনিয়ে পায়। এই আমাৰ পিঠিয়ালৰ দুৰ্নীতিবিলাক চাবৰ কাৰণে দুইখন পিঠিয়ালৰ এই বাৰী মানুহকেইজনীয়ে নাপায়, মানে ডিফেন্সত কৰা মানুহে পায়, যোনে এহেজাৰ দিব পাৰে সি অৰুণোদয় আঁচনি পায়, এই দিব নোৱাৰা মানুহকেইজনীয়ে নাপায়। হাঁ, এই 5টা আছে আমাৰ এই বিজেপি লিডাৰ, মানস বৰা, ফণী হাজৰিকা, বিপুল হাজৰিকা, চেনী বৰা, প্ৰদীপ দাস, এইকেইজনে নিজৰ পৰিয়ালটো ঘৰ বোৱাৰী জীয়াৰী যিমান আছে, মৃত্যুত যিমান আছে, সিহঁতি নিজৰখিনি ৰাতি ৰাতি গৈ পিনে ফৰ্ম দিবগৈ, মনে মনে দিনত নিদিয়ে, ৰাতি দিব, আৰু ৰাতি পাছবুক আনিবগৈ, পইচা এহেজাৰ এহেজাৰ ল'ব। হা, চেনী বৰা ভায়েকে ডিফেন্সত কৰে, তাৰ মানুহজনীয়ে অৰুণোদয় পায়, কিন্তু এই মানুহ দুজনীয়ে নাপায়, বাৰী মানুহকেইজনী। আমাৰ মানমৰা পঞ্চায়তে পঞ্চায়তত যিজন মানুহে পাব লাগে সেইজনে নাপায়, আৰু যিজনে মানে নাপাব লাগে সেইজনেহে পায়। তাকে চৰকাৰক জনাইছোঁ, আহ্বান কৰিছোঁ, যেনে এই মানুহকেইজনীয়ে পাওক, তদন্ত কৰি চাওক চৰকাৰে, এই মাৰোৱা ল'ৰাকেইটাকো চাওক। মই কি কাম, মই দুজন সামন পিঠালৰ এজন বৃদ্ধ মানুহ। ইয়াত কি হৈছে, বিজেপি যিকেইটা লিডাৰ, মানস বৰা, চেনী বৰা, প্ৰদীপ দাস, ফণী হাজৰিকা, বিপুল দাস, এই লিডাৰকেইটাই অৰুণোদয় আঁচনি ফৰ্ম ৰাতি ঘৰে ঘৰে বিতৰণ কৰিছে, আৰু যিখিনি লেঙুৰা, পংগু, হাত ভগা, ভৰি ভগা, সেইখিনি মানুহে কিনিলে এটা পোৱা নাই, ধনী ধনী মানুহে পাইছে। গতিকে এইটো চৰকাৰক কৰা, চৰকাৰক এইটো মানে তদন্ত কৰিবৰ কাৰণে আহ্বান জনোৱা হৈছে আমি সকলো ৰাইজে, এইটো চৰকাৰে যাতে ভালকৈ আহ্বান কৰি এই কোনখিনি মানুহে কোনখিনি পৰ্যায়ৰ মানুহে পাইছে, এইটো তেওঁলোকে যাতে মানে চিয়াদি কৰি উলিয়াবৰ কাৰণে মই অনুৰোধ কৰিছোঁ।